নমস্কার বন্ধু বান্ধৱীসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ অন্য এটা জব আপডেট ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, অসমৰ বিভিন্ন ঠাইত খালী হোৱা প্ৰাইভেট জব আপডেটবোৰ আপোনালোকৰ বাবে পুনৰ লৈ আহিছোঁ। এক নম্বৰতে ৰিকুৱাৰ্ড মেল কেণ্ডিডেটছ ফৰ পজিশ্যন অফ ষ্ট'ৰ লিডাৰ্ছ এণ্ড এছ'চিয়েটছ ফৰ মাই জিঅ' ষ্ট'ৰছ। মাই জিঅ' ষ্ট'ৰৰ কাৰণে ষ্ট'ৰ লিডাৰ্ছ আৰু এছ'চিয়েটছ বিচাৰিছে। এই জবটোৰ কাৰণে আপোনালোকৰ বাইক থাকিব লাগিব। জব লোকেশ্যনবোৰ হৈছে গুৱাহাটী, বৰপেটা, বঙাইগাঁও, গোৱালপাৰা, তেজপুৰ, নগাঁও, ধুবুৰী, মঙলদৈ, কোহিমা, শ্বিলং আৰু শিৱসাগৰৰ কাৰণে বিচাৰিছে। ষ্ট'ৰ লিডাৰৰ কাৰণে চেলাৰী হ'ব 12-15 হাজাৰ টকালৈকে আৰু ষ্ট'ৰ এছ'চিয়েটৰ চেলাৰী হ'ব 9-11 হাজাৰ টকালৈকে। লগতে ইনচেনটিভ থাকিব আৰু ESIC লগতে বেনিফিট থাকিব। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে হোৱাটছআপ নাম্বাৰ দিয়া হৈছে, হোৱাটছআপত আপোনালোকৰ ৰিজিউমখন পঠিয়াই দিব। দুই নম্বৰ, জব ভেকেঞ্চি ইন গুৱাহাটী। টিম লিডাৰ বিচাৰিছে, মেল কেণ্ডিডেট বিচাৰিছে এই জবটোৰ কাৰণে। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেশ্যন। লগতে এই জবটোৰ কাৰণে আপোনালোকে ইংলিছ, হিন্দী আৰু আছামিজ তিনিটা লেংগুৱেজ ভালদৰে জানিব লাগিব। চেলাৰী হ'ব 15,000 টকালৈকে প্ৰতি মাহে। ইয়াৰ পিছত ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ মেল কেণ্ডিডেট বিচাৰিছে, চেলাৰী হ'ব 15,000 টকা এই জবটোৰ কাৰণে। লগতে অফিচ ষ্টাফ বিচাৰিছে, অফিচ ষ্টাফৰ কাৰণে ফিমেল কেণ্ডিডেট বিচাৰিছে, চেলাৰী হ'ব 10,000 টকা প্ৰতি মাহে। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে হোৱাটছআপ নাম্বাৰ দিয়া হৈছে, হোৱাটছআপ নাম্বাৰটোত আপোনালোকৰ চিভিখন পঠিয়াই দিব। বন্ধু বান্ধৱীসকল, এইখিনিতে এটা আপোনালোকলৈ সৰু ৰিকুৱেষ্ট। আমাৰ চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে ছাবস্ক্ৰাইব কৰি ল'ব। সকলো ধৰণৰ প্ৰাইভেট আৰু গভৰ্ণমেণ্ট জব আপডেটবোৰ আপোনালোকে প্ৰতিদিনে পাই থাকিব। তিনি নম্বৰ, এন আপকামিং ৰেষ্টুৰেণ্ট ইন গুৱাহাটী ইজ লুকিং ফৰ কম্পনেণ্ট ছেল্ফ মটিভেটেড প্ৰফেচনেলছ ফৰ ফলোয়িং পজিশ্যনছ। গুৱাহাটীৰ আপকামিং ৰেষ্টুৰেণ্টৰ কাৰণে চেফ বিচাৰিছে। লগতে ষ্টেৱাৰ্ড, ষ্টেৱাৰ্ডেছ আৰু FNB কেপ্টেইনছ বিচাৰিছে। আপোনালোকে যদি এই জববোৰৰ কাৰণে ইণ্টাৰভিউ দিব বিচাৰে, 20 আৰু 21 মাৰ্চত ইণ্টাৰভিউ হ'ব। ৰাতিপুৱা 11:00 বজাৰ পৰা 3 বজালৈকে হ'ব। এড্ৰেছটো দিয়া হৈছে গ্ৰাউণ্ড ফ্ল'ৰ অফিচ ইন হেৰিটেজ উদেশনা নিয়েৰ ডাউন টাউন হস্পিটেল, হৰি মন্দিৰ পথ, দিছপুৰ, গুৱাহাটী। এই এড্ৰেছত আপোনালোকে ইণ্টাৰভিউ এটেণ্ড কৰিব পাৰিব। জিমেইল দিয়া হৈছে, জিমেইলত আপোনালোকৰ ৰিজিউমখন পঠিয়াই দিব। লগতে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে, আপোনালোকে যোগাযোগ কৰি ল'ব। চাৰি নম্বৰ, ৱান্টেড ফাৰ্মাচিষ্ট ষ্ট'ৰ কিপাৰ মেনেজাৰ ফৰ এন আপকামিং ফাৰ্মাচি ইন যোৰহাট। যোৰহাটৰ আপকামিং ফাৰ্মাচীৰ কাৰণে ফাৰ্মাচিষ্ট, ষ্ট'ৰ কিপাৰ আৰু মেনেজাৰ বিচাৰিছে। আপোনালোকে যদি এই জববোৰ কাৰণে আবেদন কৰিব বিচাৰে, জিমেইল দিয়া হৈছে, জিমেইলত আপোনালোকৰ ৰিজিউমখন পঠিয়াই দিব। লগতে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে, ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে যোগাযোগ কৰি ল'ব। পাঁচ নম্বৰ, আৰ্জেণ্টলি ৰিকুৱাৰ্ড অফিচ বয় ফৰ এডুকেশ্যনেল ইনষ্টিটিউচন ইন গুৱাহাটী। গুৱাহাটীৰ এডুকেশ্যনেল ইনষ্টিটিউচনৰ কাৰণে অফিচ বয় বিচাৰিছে। আপোনালোকে যদি এই জবটো কৰিব বিচাৰে, কণ্টেক্ট নাম্বাৰ দিয়া হৈছে, ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে যোগাযোগ কৰি ল'ব। ছয় নম্বৰ, ধেমাজি কমাৰ্চ কলেজ ৰিকুৱাৰমেণ্টছ, গ্ৰেড 3 জুনিয়ৰ এছিষ্টেণ্টৰ পোষ্ট এটা খালী হৈছে। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেশ্যন, লগতে আপোনালোকৰ কম্পিউটাৰৰ ডিপ্ল'মা থাকিব লাগিব এই জবটোৰ কাৰণে আবেদন কৰিবলৈ হ'লে। দুই নম্বৰতে গ্ৰেড 4 অফিচ বিয়েৰাৰ আৰু পিয়নৰ কাৰণে পোষ্ট খালী হৈছে। এডুকেশ্যনেল কোৱালিফিকেশ্যন 8 পাছ বিচাৰিছে। আপোনালোকে এই পোষ্টবোৰৰ কাৰণে অফলাইন পদ্ধতিৰে ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে আবেদন কৰিব লাগিব। লাষ্ট ডেট হৈছে 1 এপ্ৰিল। 1 এপ্ৰিলৰ ভিতৰত ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে আপোনালোকে ফৰ্মখন ছাবমিট কৰিব লাগিব। এই পোষ্টখিনিৰ বিষয়ে যদি আপোনালোকে আৰু অধিক সবিশেষ জানিব বিচাৰে, আমাৰ ডেছক্ৰিপশ্যন বক্সত আপোনালোকে অফিচিয়েল এডভাৰ্টাইজমেণ্টো পাব, ডাউনলোড কৰি সবিশেষ চাই ল'ব পাৰিব। সাত নম্বৰ, টিচাৰ্চ ৰিকুৱাৰ্ড অল ছাবজেক্ট ক্লাছ 9-12, ছায়েন্স আৰু আৰ্টছ লগতে কমাৰ্চৰ কাৰণে টিচাৰ বিচাৰিছে। কোৱালিফিকেশ্যন বিচাৰিছে MSc, MA আৰু MCOM বা MTech, BTech আৰু BSc। জব লোকেশ্যন চিলাপথাৰ, ধেমাজি। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে জিমেইল দিয়া হৈছে, জিমেইলৰ জৰিয়তে আপোনালোকে এই পোষ্টবোৰৰ কাৰণে আবেদন কৰিব পাৰিব। লগতে হোৱাটছআপ নাম্বাৰ দিয়া হৈছে, আপোনালোকৰ ৰিজিউমখন পঠিয়াই দিব। আঠ নম্বৰ, ট্ৰিডেণ্ট একাডেমী অপজিট ৰামপুৰ PSC ৰামপুৰ কামৰূপ ৰুৰেল এ ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল ফৰ ক্লাছ 9-12 আৰ্ট ছায়েন্স এণ্ড কমাৰ্চ ফলোয়িং টিচিং ভেকেঞ্চিজ আৰ এভেইলেবল। একাউণ্টেঞ্চি, মেথমেটিক্স, ফিজিক্স, BST, ইংলিছ আৰু কেমেষ্ট্ৰিৰ কাৰণে টিচাৰ বিচাৰিছে। আপোনালোকে যদি এই জববোৰৰ কাৰণে আবেদন কৰিব বিচাৰে, জিমেইল দিয়া হৈছে, জিমেইলত আপোনালোকৰ ৰিজিউমখন পঠিয়াই দিব। লগতে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে, ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে যোগাযোগ কৰি ল'ব। ন নম্বৰ, এডভেইটা বিদ্যালয়া ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল বিজনী চিৰাঙৰ কাৰণে টিচাৰ বিচাৰিছে। PGT টিচাৰ ছ'চিয়লজি আৰু জিঅ'গ্ৰাফী, লগতে TGT টিচাৰ ছায়েন্স আৰু কম্পিউটাৰ ছায়েন্সৰ টিচাৰ বিচাৰিছে। চেলাৰী মেনশ্যন কৰা নাই। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে, আপোনালোকে যদি এই জববোৰ কৰিব বিচাৰে, যোগাযোগ কৰি ল'ব। ইণ্টাৰভিউ হ'ব পোষ্টবোৰৰ কাৰণে 26 মাৰ্চত, ৰাতিপুৱা 11:00 বজাৰ পৰা হ'ব বিদ্যালয়খনত। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে যোগাযোগ কৰি ল'ব। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত ইমানেই। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো চাই উপকৃত হ'ব। ধন্যবাদ।